তাজমহল। পৃথিবীর সাতটা আচৰিত বস্তুৰ তালিকাত স্থান পোৱা আমাৰ ভাৰতবৰ্ষৰ একমাত্ৰ আচৰিত বস্তুটো হৈছে তাজমহল। এই তাজমহলৰ বিভিন্ন ৰহস্য সামৰি মই এটা ভিডিঅ' বনাইছিলোঁ আৰু তাত উল্লেখো কৰিছিলোঁ যে হয়তো সেই বন্ধ কোঠাৰীৰ ৰহস্য ফাদিল হ'লে আমাৰ ইতিহাসেই সলনি হৈ যাব। আজি প্ৰশ্ন হৈছে তাজমহলক লৈ, আজি তাজমহলক লৈ বহুত কণ্ট্ৰভাৰ্চি হৈ আছে। অকল চৰ্চাতে ক্ষান্ত নাথাকি তাজমহলক লৈ বহুতো সন্দেহ আজি আদালত গৈ পাইছে। প্ৰশ্ন হয় যে তাজমহল নে তেজমহল? এতিয়া বন্ধু বান্ধৱী অকল নামটোক লৈও সন্দেহ প্ৰকাশ কৰা গৈছে, কাৰণ বহুতে দাবী কৰা মতে তাজমহলটো হেনো আগতে আছিলে তেজমহালয় বা তেজমহল। তাজমহল শ্বাহজাহানে বনাইছিল নে কেৱল ৰজা মানসিংহৰ মহলক পৰিৱৰ্তন কৰি তাজমহল বনোৱা হৈছিল? প্ৰকৃতাৰ্থত বহুতে দাবী কৰি আছে যে তাজমহলৰ ঠাইত পূৰ্বতে ৰজা মানসিংহৰ মহল আছিলে আৰু সেই বন্ধ বিস্তা কথাত তেনেকুৱা বহুতো হিন্দু সভ্যতাৰ নিদৰ্শন আছে। তাজমহলৰ 22টা বন্ধ কোঠাৰ ৰহস্য আচলতে কি? কিয় এই 22টা কোঠা অতীজৰে পৰা বন্ধ কৰি ৰখা হৈছে? তাত কিবা হিন্দু দেৱ দেৱীৰ মূৰ্তি আছে নেকি? আকৌ বহুতে দাবী কৰা মতে তাজমহলৰ ঠাইত হেনো আগতে শিৱ মন্দিৰ আছিল। এনেবোৰ বিভিন্ন প্ৰশ্নৰে আজি চৰ্চাৰ ঊৰ্ধত আছে আমাৰ তাজমহল। তাজমহলৰ ইতিহাস আজি সংকটত, তাজমহলৰ ইতিহাসক লৈ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এই চৰ্চা আৰু সন্দেহকৈ এতিয়া আদালত পাইছে। বন্ধু বান্ধৱীসকল, শেহতীয়াকৈ একাংশ হিন্দু নেতাই আগ্ৰাৰ তাজমহলত হিন্দু মন্দিৰ থকা বুলি দাবী কৰিছে আৰু তাৰ ভিতৰত থকা 22টা গোপন কোঠা খোলাৰ বাবে দাবী জনাইছে বিজেপিৰ এজন নেতাই। ভাৰতীয় পুৰাতত্ব বিভাগক এই সন্দৰ্ভত নিৰ্দেশ দিবলৈ এলাহাবাদ উচ্চ ন্যায়ালয়ৰ লক্ষ্ণৌ বিচাৰপীঠত এখন আবেদন দাখিল কৰে বিজেপিৰ অযোধ্যা জিলাৰ মিডিয়া প্ৰভাৰী ডক্টৰ ৰাজনীশ সিঙে। আবেদনখনত উল্লেখ কৰা হৈছে যে তাজমহলৰ ভিতৰৰ 22টা বন্ধ কোঠাৰ ৰহস্য জানিবলৈ হ'লে সেইকেইটা খোলাৰ অনুমতি দিয়া উচিত। ভিতৰত বহু হিন্দু মূৰ্তি আৰু শিলালিপি থকা বুলিও দাবী কৰিছে ডক্টৰ ৰাজনীশ সিঙে। আবেদনখনত লগতে তাজমহলক তেজমহালয় হিচাপেহে নতুন নাম দিবলৈ দাবী জনোৱা হৈছে, যিটো সন্দেহ প্ৰকাশ কৰিছে যে আগতে তাজমহলৰ নাম তেজমহালয় বা তেজমহলহে আছিল বুলি। লগতে এই সন্দৰ্ভত ৰাজ্য চৰকাৰক তথ্য অনুসন্ধান সমিতি এখনো গঠন কৰিবলৈকে দাবী উত্থাপন কৰা হৈছে আৰু যিখন সমিতিয়ে পুংখানুপুংখভাৱে পৰীক্ষা কৰি পেলাই সত্যটো কি মানুহৰ আগত দাঙি ধৰিব। তাজমহলৰ চৌহদৰ ভিতৰৰ প্ৰতিটো তথ্য পুংখানুপুংখভাৱে চালি জাৰি চোৱাটো সময়ৰ আহ্বান বুলিও মন্তব্য কৰিছে বিজেপিৰ নেতাজনে। বন্ধ হৈ থকা কথাসমূহৰ ভিতৰত শিৱ মন্দিৰ থাকিব পাৰে বুলিও দাবী প্ৰকাশ কৰা হৈছে আবেদনখনত। বন্ধু বান্ধৱীসকল, ইতিহাসে বহু কথা কয়। ইতিহাসে যদি ৰজা মানসিংহৰ অতীজৰে মহল আছে বুলিও কয়, লগতে কয় এইটো শ্বাহজাহানে মমতাজৰ স্মৃতিত বনাইছিলে তাজমহল বুলি। আমি সত্যটো কি নাজানো, আমি ইতিহাসক বিশ্বাস কৰোঁ, সেয়েহে আপুনি মই আমি সকলোৱে বিচাৰোঁ যে তাজমহলৰ ইতিহাস প্ৰকৃততে কি, সত্যটো মানুহৰ আগত দাঙি ধৰিব লাগে। সত্য যিয়েই নহওক আমি তাক আঁকোৱালি ল'ম, কিন্তু মিছা কথাই কেতিয়াও ইতিহাস নৰচে। সেয়েহে বন্ধু বান্ধৱীসকল, অপেক্ষা কৰিছোঁ আমি, হয়তো এই ৰহস্যবোৰ অতি শীঘ্ৰেই ফাদিল হ'ব, তাজমহলৰ বিষয়ে আমি সবিশেষ জানিম হয়তো দুই এদিনতে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি ইমানখিনিয়ে আছিলে। আজি এনেকুৱা বিভিন্ন ধৰণৰ আপ টু ডেট তথ্যৰ লগতে বিভিন্ন ধৰণৰ ফেক্ট ভিডিঅ' পাবলৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈকে নাপাহৰিব। ভিডিঅ'টি লাইক কৰক, শ্বেয়াৰ কৰি দিয়ক বন্ধুবৰ্গৰ লগত, আপোনালোকৰ মতামতটো জনাবলৈকে নাপাহৰিব কমেণ্ট ছেকশ্যনত। ধন্যবাদ।